What can I do for you? How are you? I'm good. Happy holidays. If you're looking for a laugh this season, try saying, "Tell me a holiday joke." No holiday joke. Chup. বন্ধুসকল আগৰ ভিডিঅ'ত মই আপোনালোকক দেখাইছিলো 9000 10000 আৰু 11000 টকাৰ ভিতৰত কোনটো মোবাইল এতিয়ালৈকে বেষ্ট হৈ আছে যদি আপোনালোকে এতিয়াও ভিডিঅ'টো চোৱা নাই তেনেহলে এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত লিংক দিয়া আছে চাই লব পাৰিব কিন্তু তাৰ আগতে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক সো আজি আপোনালোকক দেখাবলৈ গৈ আছো 7000 বা 8000 টকাৰ মূল্যৰ ভিতৰত কোনটো মোবাইল এতিয়ালৈকে বেষ্ট হৈ আছে সো বেছি দেৰি নকৰি দেখাই দিছো এটো চাওক দেখিছে এটো হৈছে ব্র্যান্ড নিউ ইন 1B বাই মাইক্ৰোম্যাক্স নামটো শুনিছাকে ভাবিলে আৰু ন ফালতু কোম্পানী বন্ধ কৰিলে কি আছে ন ইয়াত কিন্তু কথা তেনেকুৱা নহয় আপোনালোকে দেখিছে অলৰেডি থাম্বনেইলত কি আছে তথাপিতো আপোনালোকক মই সবিশেষ দেখাম আনবক্সিং কৰিম কি আছে কি নাই সকলো চাম কিন্তু তাৰ আগতে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি সাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব নাপাহৰিব নমস্কাৰ মই জিন্তু আৰু আপোনালোকে চাই আছে বৰ্তমান জিন্তুছ টেকনিক্যাল ৱৰ্ল্ড সো লেটস গেট ষ্টাৰ্টেড সো কামবেক কৰাৰ পাছত এইটো হৈছে মাইক্ৰোম্যাক্সৰ প্ৰথম মোবাইল বক্সটোৰ ফ্ৰণ্ট সাইডটো যদি আমি চাবলৈ যাওঁ ওপৰত লিখা আছে 1B তাৰ মানে এইটো হৈছে মডেল নাম্বাৰ তলত 64GB তাৰ মানে ভেৰিয়েণ্টটো 64GB আৰু তলত ডাঙৰ আখৰে লিখা আছে ইন বাই মাইক্ৰোম্যাক্স বক্সটোৰ সাইডত বিশেষ একো লিখা নাই বেক সাইডে ওপৰত লিখা আছে Mediatek Helio G35 উইথ হাইপাৰ ইঞ্জিন 10 তাৰ মানে এইটো হৈছে প্ৰচেছৰটো তাৰ পিছত আছে 6.52 ইঞ্চৰ এখন মিনি ড্ৰপ স্ক্ৰীন তাৰ পিছত 13+2 মেগাপিক্সেল ডুৱেল কেমেৰা 5000 mAh বেটাৰী আৰু তলত এন্ড্ৰইড লিখা আছে কাৰণ এই মোবাইলটোত আপোনালোকে পিওৰ ষ্টক এন্ড্ৰইডৰ এক্সপেৰিয়েন্স ল'ব পাৰিব তাৰ মানে ইয়াত আপোনালোকে কোনো ধৰণৰ এডভাৰটাইজমেন্ট নাপায় তলত লিখা আছে উই আৰ ইন ফৰ ইণ্ডিয়া হাউ এবাউট ইউ আৰে ভাই আমিতো খাটি অসমীয়া খাটি ভাৰতীয় হয় তহঁতিহে বক্সৰ বাহিৰত ইণ্ডিয়া লিখা ভিতৰত চাইনা ওলাও এতিয়া আমাৰ আসল কামটো আৰম্ভ কৰি দিব লাগে আৰু তাৰ মানে আনবক্সিং আৰু তাৰ কাৰণে আজি লৈ আনিছো উইলকিনছনৰ এখন ব্লেড চাওচোন আজি অৱস্থাটো কেনেকুৱা হয় কাট খাব নাখায় এতিয়া খাবনে ধুনীয়াকৈ হৈছে চোন হয় এনেকৈ হ'লেতো কথাই নাই আৰু নাও লেটছ অপেন দ্য বক্স তাৰমানে বক্সটো খুলিব লাগে খুলিছে খোল খাই গ'ল বগা বাকচৰ ভিতৰত কি আছে চাওঁ আহক কি ওলাব এইটো হৈছে চিম ইজেক্টৰ পিন তাৰপাছত এইখন হৈছে ইউজাৰ মেনুৱেল তাৰ মানে কোনো কামো নহয় সব মোবাইলত যেহেতু আহে আৰু এইটোতো আহিছে তাৰপিছত এইখন হৈছে স্ক্ৰীন গাৰ্ড মোবাইলটোৰ লগত আহিছে কিন্তু লাগি অহা নাই মোবাইলটোলৈ পিছত আহিম বাৰু প্ৰথমতে এডাল চাই লওঁ এডাল হৈছে 5V 2A তাৰ মানে নৰ্মেল 10W চাৰ্জাৰ আৰু এডাল হৈছে টাইপ C USB কেবল তাৰ কাৰণে মাইক্ৰোম্যাক্সক এটা বিগ থাম্বছ আপ দিছোঁ কাৰণ এইটো প্ৰাইচ ৰেঞ্জত আজিলৈকে কোনো কোম্পানীয়ে টাইপ C দিয়া নাই এতিয়া আহোঁ আমাৰ ভিডিঅ'টোৰ মেইন বস্তুটোলৈ তাৰ মানে মোবাইলটোলৈ সকলো খুলিব লাগে কাপোৰ পিন্ধি আছিলে এই কাপোৰ খুলি দিলোঁ আৰু এইখিনি আছে আৰু পলিথিন চলিথিন কিবা কিবি লাগে এইবোৰ মই খুলি দিম আপোনালোকক মই খুলি মেলি ধুনীয়াকৈ মোবাইলটো দেখাই দিম তাৰপিছত আপোনালোকে ক'ব কেনেকুৱা লাগিছে এতিয়া চাওকচোন আপোনালোকে মোবাইলটো কেনেকুৱা লাগিছে মানে কালাৰটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওক আৰু যদি মই ক'বলৈ যাওঁ জাষ্ট ৱাও তাৰমানে আল্টিমেট মজা বুম তামাম যি ভাবে মুঠতে ওৱান অফ দ্য বেষ্ট কালাৰ বুলি ক'ব লাগিব ফিজিক্যাল অভাৰভিউৰ কথালৈ যদি আমি আহোঁ ৰাইট সাইডে আছে পাৱাৰ লক আনলক বটন আৰু তাৰ ওপৰত আছে ভলিউম প্লাছ মাইনাছ কি তলত আছে 3.5mm হেডফোন জেক প্ৰাইমেৰী মাইক্ৰফোন আৰু USB টাইপ C বোৰ্ড ইয়াত কোনো স্পিকাৰ গ্ৰিল নাই লেফ্ট সাইডে আছে সিম ট্ৰি আৰু গুগল এছিষ্টেণ্টৰ কাৰণে এটা ডেডিকেটেড বটন আৰু ওপৰৰ ফালে কিন্তু মাথামুণ্ড একো নাই বেক সাইডে আছে তলত ইন ব্ৰেণ্ডিং আৰু এইটো হৈছে মেইন স্পিকাৰ গ্ৰিল বেক সাইডে আছে আৰু এইটো হৈছে ফিংগাৰপ্ৰিণ্ট স্কেনাৰ আৰু এইকেইটা হৈছে কেমেৰা উইথ LED ফ্লেছ আৰু ইয়াত F1.8 লিখা আছে সিম ট্ৰেৰ কথালৈ যদি আমি আহোঁ ইয়াত আছে এখন ডেডিকেটেড সিম ট্ৰে তাৰ মানে আপোনালোকে একেলগে দুখন সিম আৰু এখন মেমৰি কাৰ্ড ইউজ কৰিব পাৰিব এতিয়া মোবাইলটো অন কৰিব টাইম হৈ গ'ল আৰু অন হয় মানে এতিয়ালৈকে যদি ভিডিঅ'টো আপোনালোকে লাইক কৰা নাই তেনেহ'লে লাইক এটি কৰি দিয়ক আৰু যদি ছাবস্ক্ৰাইব নকৰা কোনোবা আছে চেনেলটো ছাবস্ক্ৰাইব কৰি সাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়ক আৰু ভিডিঅ'টো কেনেকুৱা পাইছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব কিন্তু আৰু লাষ্টত কি বাকি থাকিলে শ্বেয়াৰ এটি মাৰি দিয়ক আৰু যেনে নে কি কয়
সো মোবাইলটো অন হৈ গ'ল এতিয়া আপোনালোকক দেখাওঁ ফোনটোৰ ভিতৰত কি আছে মানে মাল মটং কি আছে দেখাওঁ আৰু মেইন মাল মটংটোৰ কথা যদি ক'বলৈ যাওঁ ইয়াত আছে পিয়ৰ ষ্টক এণ্ড্ৰইড এক্সপিৰিয়েঞ্চ তাৰ মানে আপোনালোকে ইয়াত কোনো ধৰণৰ ফাল্টু এডভাৰটাইজমেণ্ট দেখিবলৈ নাপাব চ' এটা বিগ প্লাছ পইণ্ট আৰু ইয়াত আছে লেটেষ্ট এণ্ড্ৰইড 10 আশা কৰোঁ এণ্ড্ৰইড 11 অতি সোনকালে আহি যাব মাল্টিমিডিয়া এক্সপিৰিয়েঞ্চৰ কথা যদি আমি ক'বলৈ যাওঁ মানে ডিছপ্লেখনৰ কথা ইয়াত আছে 6.52 ইঞ্চৰ এখন HD+ IPS LCD ডিছপ্লে উইথ 400 নিটছ ব্ৰাইটনেছ লগত আছে 82.3% স্ক্ৰীন টু বডি ৰেচিঅ' ৰিজলিউশ্যন হৈছে 720x1600 পিক্সেলছ কিন্তু HD+ ডিছপ্লে হ'লেও ইয়াৰ ভিউ এংগলবোৰ মই বহুতেই ধুনীয়া দেখিছোঁ বাকী আপোনালোকে কমেণ্ট কৰি জনাওক ইয়াৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা দেখিছে Hello. Hi, what can I do for you? How are you? I'm good. Happy holidays. If you're looking for a laugh this season, try saying, tell me a holiday joke. No holiday joke. Chup. এতিয়া আহোঁ ইয়াৰ মেইন চকু দুটালৈ মানে কেমেৰা দুটালৈ ইয়াত আছে 13 মেগাপিক্সেলৰ প্ৰাইমেৰী কেমেৰা উইথ f1.8 এপাৰচাৰ আৰু 2 মেগাপিক্সেল ডেপ সেন্সৰ 7000 টকাত আৰু কি লাগে হে ফ্ৰণ্ট কেমেৰা আছে 8 মেগাপিক্সেল উইথ f2.0 এপাৰচাৰ ভিডিঅ'ৰ কথা যদি আহোঁ ইয়াত আপোনালোকে 1080p উইথ 30 ফ্ৰেমছ পাৰ ছেকেণ্ডলৈকে শ্বুট কৰিব পাৰিব আৰু ইয়াত আছে ইলেক্ট্ৰনিক ইমেজ ষ্টেবিলাইজেশ্যনৰ সুবিধা চ' এইটো এটা বিগেষ্ট প্লাছ পইণ্ট আৰু নানা ধৰণৰ বাকীবোৰ সুবিধা পাবই আৰু ছিকিউৰিটিৰ ক্ষেত্ৰত প্ৰথমে যদি ফিংগাৰপ্ৰিণ্ট সেন্সৰৰ কথা যদি আমি চাবলৈ যাওঁ ঠিক ঠাক কাম কৰিছে বুলি ক'ব পাৰি কিন্তু বৰ এটা ছুপাৰ ফাষ্ট নহয় বৰ এটা শ্ল' নহয় বাৰু কিন্তু এইটো পাৰ্চেণ্টত যে ফিংগাৰপ্ৰিণ্ট সেন্সৰ দিছে সেইটো এটা বহুত ডাঙৰ কথা এতিয়া আমি চাওঁ ফেচ আনলকটোৱে কেনেকৈ কাম কৰে ফিংগাৰপ্ৰিণ্ট স্কেনাৰৰ নিচিনা শ্ল' নহ'লে হ'ল ফাষ্টে দেখিছোঁ দেখোন ফিংগাৰপ্ৰিণ্ট স্কেনাৰতকৈতো বহুতেই ফাষ্ট দিছে ঠিকে আছে দিয়ক আপোনালোকে এইটো প্লাছ পইণ্ট বুলি ভাবিব পাৰে চ' এইটো আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোক সকলোৱে চাই নিশ্চয় ভাল পালে আগলৈও এনেকুৱা ভাল ভিডিঅ' নিশ্চয় লৈ আনিম আপোনালোকে সদায় ছাপোৰ্ট কৰি যাব চ' ইমানে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে টিল দেন হেভ এ গ্ৰেট ডে এণ্ড অলৱেজ কিপ স্মাইলিং